চুতিয়া শব্দক লৈ তুচ্ছতা চিহ্ন নকৰিব। চুতিয়া শব্দ ব্যৱহাৰ কৰোঁতে সাৱধান, চুতিয়া শব্দক লৈ আহি আছে কঠোৰ আইন। চুতিয়া শব্দটো কোনেও আৰু তুচ্ছ তাচ্ছিল্যৰ অৰ্থত ব্যৱহাৰ কৰিব নোৱাৰিব। চুতিয়া শব্দটো ব্যৱহাৰৰ ক্ষেত্ৰত সকলো হ'ব লাগিব এতিয়াৰে পৰা সাৱধান, কিয়নো চুতিয়া শব্দক লৈ আহি আছে বিশেষ আইন। অসমৰ এক পুৰণি জনগোষ্ঠী চুতিয়া জনগোষ্ঠী। চুতিয়া জনগোষ্ঠীৰ লোকসকলৰ মনত আঘাতী, সময়ে সময়ে তুচ্ছ তাচ্ছিল্য, অশ্লীল অৰ্থত ব্যৱহাৰ কৰা দেখা যায় চুতিয়া শব্দটো। এই বিষয়টোক লৈ সোমবাৰে চুতিয়া জনগোষ্ঠীৰ বিভিন্ন সংগঠন বৈঠকত মিলিত হৈছিল মুখ্যমন্ত্ৰীৰে। আজিৰ দিনটোত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সৈতে চুতিয়া বহুকেইটা সংগঠনে আলোচনাত মিলিত হৈছিল আৰু এই সংগঠনসমূহ আলোচনাত মিলিত হোৱাৰ লগে লগে তেওঁলোকে চুতিয়া জনগোষ্ঠীক জনজাতিকৰণৰ যি দাবী আছিল সেই দাবী তেওঁলোকে উত্থাপন কৰিলে। ইয়াৰ লগতে চুতিয়া শব্দক লৈ, যিহেতু চুতিয়া শব্দটো বিভিন্ন সময়ত বিভিন্নজনে তুচ্ছ তাচ্ছিল্যৰ অৰ্থত ব্যৱহাৰ কৰে, গতিকে এই শব্দটো ব্যৱহাৰৰ ক্ষেত্ৰত যাতে কিছু বাৰণ আনিব পাৰি, ইয়াত যাতে কিছু নিষেধাজ্ঞা আনিব পাৰি, তাৰ বাবে তেওঁলোকে আবেদন জনাইছিলে আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে তেওঁলোকক কথা দিছে। মুখ্যমন্ত্ৰী মহোদয়ে কথা দিছে যে বিধানসভাত তেওঁলোকে এখন বিশেষ আইন প্ৰণয়ন কৰি যাতে চুতিয়া শব্দটো আৰু বেলেগে তুচ্ছ তাচ্ছিল্য অৰ্থত ব্যৱহাৰ কৰিব নোৱাৰিব তাৰ এটা ব্যৱস্থা কৰিব। আমি তাৰ কাৰণে মুখ্যমন্ত্ৰী মহোদয়ক ধন্যবাদ জ্ঞাপন কৰিছো। জনগোষ্ঠীটোৰ জনজাতিকৰণৰ যি দীৰ্ঘদিনীয়া দাবী, সেই দাবী অৱশ্যেই সোনকালে পূৰণ নহয়। সেই কথাৰো আভাস মুখ্যমন্ত্ৰীয়ে দিলে জনগোষ্ঠীটোৰ এইসকল প্ৰতিনিধি। মুখ্যমন্ত্ৰী মহোদয়ে আমাক এটা আশ্বাস দিছে যে অতি সোনকালে বিধানসভাত এখন আইন প্ৰণয়ন কৰি যাতে চুতিয়া শব্দটোক তুচ্ছ তাচ্ছিল্য অৰ্থত কোনো যাতে ব্যৱহাৰ কৰিব নোৱাৰে তাৰ এটা মানে পৰিসমাপ্তি ঘটাম বুলি তেখেতে আমাক প্ৰতিশ্ৰুতি দিছে। অসমৰ বাহিৰত যিবিলাক ল'ৰা ছোৱালী পঢ়িবলৈ যায় বহুত ক্ষেত্ৰত কিন্তু এই চুতিয়া শব্দটোৱে এটা প্ৰতিবন্ধকতাৰ সৃষ্টি কৰে। চুতিয়া শব্দটো তাচ্ছিল্যৰ অৰ্থত ব্লেক এণ্ড হোৱাইট ছবিত ব্যৱহাৰ কৰা অভিনেতা ৰবি শৰ্মাৰ বিৰুদ্ধেও ক্ষোভ উজাৰিলে জনগোষ্ঠীটোৰ এইসকল নেতা। একে সময়তে চিংকি শব্দটো ব্যৱহাৰ যিদৰে বন্ধ হ'ল, চুতিয়া শব্দৰ ব্যৱহাৰো তুচ্ছ তাচ্ছিল্যৰ ক্ষেত্ৰত দেশজুৰি ব্যৱহাৰ বন্ধ হ'ব বুলি আশাবাদী চুতিয়া যুৱ সন্মিলনৰ সাধাৰণ সম্পাদক কৌস্তভ চুতিয়া। ইতিমধ্যে উত্তৰ পূৰ্বাঞ্চলৰ চিংকি বুলি আপুনি দিল্লীত এটা শব্দ ব্যৱহাৰ কৰিছিল আৰু দিল্লী চৰকাৰে এইটো এখন বিশেষ আইন প্ৰণয়ন কৰি চিংকি শব্দটোৰ ক্ষেত্ৰত নিষেধাজ্ঞা জাৰি কৰিছে। তো অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া আমাক এটা প্ৰতিশ্ৰুতি দিছে যে ইতিমধ্যে এই শব্দটো লৈ যি তুচ্ছ তাচ্ছিল্য কৰা হৈছে, ইতিমধ্যে আমি দেখিবলৈ পাইছোঁ আজি অলপ দিনৰ আগত ৰবি শৰ্মাৰ ব্লেক এণ্ড হোৱাইট নামৰ এখন চিনেমাত অসমত কিন্তু সেই শব্দটো ব্যৱহাৰ কৰা হৈছে। তো আমি আজি এই মাধ্যমৰ জৰিয়তে ৰবি শৰ্মাই যি শব্দটো ব্যৱহাৰ কৰিছিল, ৰবি শৰ্মা এজন অসমৰ মানুহ হয়, ভূমি অসমৰ সন্তান হয়, তেখেতে চুতীয়া জনগোষ্ঠীৰ এটা ঐতিহাসিক জনগোষ্ঠীক তেওঁ যেনেকৈ তুচ্ছ তাচ্ছিল্য কৰিছে তাৰ বাবে আমি ধিক্কাৰো দিছো ইয়াৰ জৰিয়তে। কেমেৰাত প্ৰভাস সিঙৰ সহযোগত ৰাজু বৰুৱাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।